नमस्कार आपनाक स्वागतम आपुनि चाइसे द मर्निंग शो म जयंत माधव गोस्वामी दरंगर दलगांव थानार अंतर्गत धनसिरी घाटत एनकाउंटार आरक्षीर गुलित निहत हय एटा दुर्धर्ष डकाइत खारुपेटी आरक्षीये बुधबारे ग्रेप्तार करिसिल दुर्धर्ष डकाइत आशा बाबुक निशा दुई मान बजा दलगांव थानार अंतर्गत धनसिरी काखत आरक्षीक आक्रमण करि पलाबले लौटे खारुपेटी आरक्षीर गुलित निहत हय आशा बाबु नामर एई दुर्धर्ष डकाइतटो राज्य एनकाउंटार घटना अब्याहत आए कदि ड्रग्स माफिया एनकाउंटार मृत्युमुख आको दुर्धर्ष डकाइत एनकाउंटार निहत शेहतिया दरंग दलगांव थानार अंतर्गत धनसिरी घाटत पुनर एनकाउंटार घटना संघटित आरक्षीर गुलित निहत हय एटा दुर्धर्ष डकाइत खारुपेटी आरक्षीये बुधबारे ग्रेप्तार करिसिल दुर्धर्ष डकाइत आशा बाबुक निशा प्राय दुई मान बजात दलगांव थानार अंतर्गत धनसिरी काखत आरक्षीक आक्रमण करि पलाबले लौटे खारुपेटी आरक्षीर गुलित निहत हय आशा बाबु नामर एई दुर्धर्ष डकाइतटो কাইলৈ অসমত উপস্থিত হ'ব আই অসমীৰ সুযোগ্য সন্তান লাভলীনা বৰগোহাঁই অলিম্পিকত পদক লাভ কৰি প্ৰথমবাৰৰ বাবে অসমত উপস্থিত হ'ব লাভলীনা পুৱা 9:30 বজাত বৰঝাৰ বিমানবন্দৰত উপস্থিত হোৱাৰ পিছতে ৰাজকীয় আদৰণি জনোৱা হ'ব লাভলীনাক ইতিমধ্যে লাভলীনা কাটৰিবলৈ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে চৰকাৰে ৰাজপথত লগোৱা হৈছে লাভলীনাৰ বৃহৎ বৃহৎ হৰ্ডিঙৰ লগতে তোৰণ বৰঝাৰ বিমানবন্দৰৰ পৰা হোটেল তাজ ভিভান্তা হোটেলত জিৰণি ল'ব লাভলীনাই यार पिछते बियली तीन बजा कला क्षेत्र अनुषित सम्बर्धना अनुषान अंश लब लाभलीन कला क्षेत्र आटक धुनिया सजा मंच पेन्डल निशा होटेल ताज विमानताते थी परहिल पुनर दिल्ली रावना हम लाभलीना 15 अगस्त स्वाधीनता दिवस कार्यसूची अंशग्रहण करा लाभलीना बरगोहाई और लाभलीनक आदरबले प्रस्तुति प्राय सम्पूर्ण तुलिसे राज्य सरकार बरझार विमानबंदर सजा पड़ा तला समानक गुवाहाटी राजपथत लाभलीनार पोस्टार आदि दिया एदिनिया कार्यसूची उपस्थित हम लाभलीना बरगोहाई और लाभलीनक उष्म आदरणी जानवर प्रस्तुति प्राय सम्पूर्ण आम सतीर्थ सांबा हीरकज्योति मालाकर सहूर्तमें जोाजोग स्थापन करीरक लाभलीना आदरबले व्यापक प्रस्तुति प्राय सम्पन्न हजंत जीत लवलीना कल गुवाहाटी मैं कब विचारीम जो इतिम्य इतिहास सृष्टि करीना लवलीना बरगोहाई कल 9:30 बजा बजा विमानबंदर उपस्थित हम और बजा विमानबंदर उपस्थित हर पीछते रंगा दलि सारे आदरणी जाना हम और जी दल संगठन आए हैं दल संगठने से ताते आदरणी आदरणी पीछे एन चार्टार बास नतुनक अना चार्टार बासन विभाग विभागे राज्यिक विभाग बासर व्यवस्था करार्टार बास जरिए लहा हम लहार पीछे सैट किसु समय तक थको सैट जी विषय ताते कथा पाव क्यों सो आनुष्ठानिक शिक्षा आरम्भ कर प्रथम बरपथा आरम्भ कर पीछे सैले तो निमंत्रण लाभ कर निमंत्रण लाभ कर पीछे ताते बक्सिंग प्रशिक्षण जी उन्नत मानदंड प्रशिक्षण प्रशिक्षण लाभ कर तार पद सट प्रशिक्षण लाभ कर बक्सिंग फेडारेशन जी बक्सिंग फेडारेशन आए बक्सिंग संस्था आए बक्सिंग संस्थाओं एक अनुषान आयोजन करते तक जी विषय विभाग आए विषय विभाग विषय विभाग मतामत तार पो बल विभाग जी जी राज्य सरकार जी अनुषान आयोजन करहत अनुषान भाग लब इतिम्य मैं कब विचारीम दिल्ली इतिम्य जी होटेल अशोक कल जी परह जी अनुषान हो गई तक भाग लैसे लाभलीना बरगोहाई और लाभलीना बरगोहाई कल 9:30 बजा बजा विमानबंदर उपस्थित हर पीछे कल निशा तो होटेल ताजत कटाब और ताजत कटार पीछे 13 तारिख अर्थात परह पुनः दिल्ली रावना हम क्यों दिल्ली जी स्वाधीनता दिवस अनुषान आयोजन कर सको जब पदक विजयी एथलीट आए पदक विजयी एथलीटक प्रधानमंत्री नरेन्द्र मोदी अंशग्रहण आमंत्रण जाना से तार लक्ष्य राखी सम्मति अनुषान भाग लब तार पो 17 तारिखे बरपथार जा 17 तारिखे बरपथार तीन दिन कटाब अर्थात जी घर आज बरपथार बरपथार कटाब इतिम्य बरपथा पथार तो आदरबे विपुल प्रस्तुति चलता तक विभिन्न धरण अनुषान आयोजन मैं ये कब विचारीम लवलीना आदरबे कल जी गुवाहाटी उपस्थित हम स्वदेश उपस्थित हम हर समय विपुल आदरणी जाना हम और तरते जब गुवाहाटी राजपथर बेनार पोस्टर आज जी प्रथम मंत्री मंत्री मुख्यमंत्री बेनार
বেনারপোস্টা লগোৱা আছিল সেই বেনারপোস্টা সকলোবোৰ আঁতৰা হৈছে আৰু তাৰ পৰিৱৰ্তে লভলিনাৰ হৰ্ডিং বেনারপোস্টা সমূহ লগোৱা হৈছে আৰু সমগ্র যে চাব যায় গুৱাহাটী মহানগৰী আপুনি গোটেই ৰাজপথ যে চাব যায় ৰাজপথত দেখিব যে লভলিনাময় এক পৰিৱেশৰ সৃষ্টি হৈছে যিহেতু ইতিহাস সৃষ্টি কৰিছে 125 বছৰীয়া অসমৰ ক্ৰীড়া জগতৰ জগতত বা অলিম্পিকৰ ইতিহাস সৃষ্টি কৰিবলৈ সক্ষম হৈছে অসমৰ প্ৰতিনিধিত্ব অসমৰ বা গৈ ভাৰতৰ প্ৰতিনিধিত্ব কৰি সেই তাৰ বাবে তেওঁ কাটৰিবলৈ সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰি তোলা হৈছে আৰু শংকৰদেৱ কলাক্ষেত্ৰত যিহেতু যি অনুষ্ঠানৰ আয়োজন কৰিব তাৰ বাবেও সম্পূৰ্ণ প্ৰস্তুতি কৰা হৈছে আৰু শংকৰদেৱ কলাক্ষেত্ৰত যি মাধৱদেৱ প্ৰেক্ষাগৃহত আছে সেই মাধৱদেৱ প্ৰেক্ষাগৃহৰ অনুষ্ঠানত মুখ্যমন্ত্ৰীৰ লগতে ৰাজ্য চৰকাৰৰ কেইবাবোৰ মন্ত্ৰী ক্ৰীড়ামন্ত্ৰীৰ লগতে আন আন যিবোৰ বিষয়বীয় আছে ক্ৰীড়া বিভাগৰ বিষয়বীয়াসকলে অংশগ্ৰহণ কৰিব আৰু ইতিমধ্যে লভলিনাৰ বাবে 50 লাখ টকা ঘোষণা কৰাৰ লগতে এটা প্ৰথম শ্ৰেণীৰ চাকৰিৰ কথাও ইতিমধ্যে ক্ৰীড়ামন্ত্ৰীয়ে ঘোষণা কৰিছে কিন্তু তাৰ পিছতো আৰু কি কি কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব বা কি কি ধৰণৰ পুৰস্কাৰ থাকিব হয়তো কালি যিটো অনুষ্ঠান আছে বৃহৎ অনুষ্ঠান সেই অনুষ্ঠানৰ ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু ক'ব বিচাৰিম যে প্ৰথম যিহেতু বাছেৰে অনা হ'ব লভলিনাৰ চাৰ্টাৰ বাছখন যিখন ইতিমধ্যে অনা হৈছে সেই চাৰ্টাৰ বাছত অনা হ'ব তেওঁক এস্কৰ্ট দি অনা হ'ব আৰু এস্কৰ্ট দি অনাৰ পিছত তেওঁ বিভিন্ন যিবোৰ অনুষ্ঠান আছে সেই বা যিবোৰ বিষয়বীয় আছে সেই বিষয়বীয়াসকলৰ লগত মতানৈক্য বা ভাৱ বিনিময় কৰিব আৰু কালি যিহেতু নতুন দিল্লীত পূৰ্বৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সৈতে তেওঁ ভাৱ বিনিময় কৰিছিল তেখেতৰ তেওঁ পিতৃও তাত উপস্থিত আছিল আৰু পিতৃও একেলগে লভলিনাৰ লগত আহিব আৰু লভলিনা কিন্তু কালি নিশাটো গুৱাহাটীতে কটাব কিন্তু তেওঁ ঘৰলৈ নাযায় কাৰণ তেওঁৰ 15 আগষ্টৰ যি অনুষ্ঠান আছে সেই অনুষ্ঠানত ভাগ ল'ব তাৰপিছতে 17 বা 18 তাৰিখেহে তেওঁ বৰপথালৈ ৰাওনা হ'ব তাত 2টামান দিন কটাই পুনৰ পাতিয়ালা যি কেম্প আছে সেই পাতিয়ালা কেম্পত পুনৰ ভাগ ল'ব হয় এই কাৰ্যসূচীৰ বিষয়ে সবিস্তাৰে জনালে হীৰক আপুনি আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি মুহূৰ্তত আৰু আমাৰ সতীৰ্থ সাংবাদিক হীৰক জ্যোতি মালাকৰে এইখিনি মুহূৰ্তত জনাইছে লাভলিনা বৰগোহাঁই যি এদিনীয়া কাৰ্যসূচী ক'ত কেনেদৰে তেওঁ অংশগ্ৰহণ কৰিব চাৰ্টাৰ্ড বাছেৰে তেওঁক বৰঝাৰৰ পৰা তাজ বিমানতালৈ লৈ অহা হ'ব 9:30 বজাত বৰঝাৰ বিমানবন্দৰত অৱতৰণ কৰিব আৰু বৰঝাৰ বিমানবন্দৰত ৰাজকীয় আদৰণি জনোৱা হ'ব লাভলিনা বৰগোহাঁইক আৰু তাৰ বাবে এতিয়া প্ৰস্তুতি এনেদৰে তুংগত উঠিছে লাভলিনাময় হৈ উঠিছে সমগ্ৰ গুৱাহাটীৰ ৰাজপথ বেনাৰ হৰ্ডিঙেৰে উপচি পৰিছে গুৱাহাটী মহানগৰী অসম কন্যা লাভলিনা বৰগোহাঁয়ে অলিম্পিকৰ ইতিহাসত এক নতুন ইতিহাসৰ সূচনা কৰিছে এক ইতিহাস সৃষ্টি কৰিছে এইবাৰ 9গৰাকী বক্সাৰে অংশগ্ৰহণ কৰিছিল বিশ্বৰ সৰ্ববৃহৎ ক্ৰীড়া মহোৎসৱত ভাৰতবৰ্ষৰ পৰা 9গৰাকী বক্সাৰে ভাৰতক প্ৰতিনিধিত্ব কৰিছিল আৰু তাৰ ভিতৰত একমাত্ৰ লাভলিনা বৰগোহাঁয়ে উজ্বলি উঠিবলৈ সক্ষম হয় আৰু ইয়াৰ লগে লগে অসম কন্যা লাভলিনাই ইতিহাস সৃষ্টি কৰিলে অলিম্পিকত আৰু এইগৰাকী লাভলিনা বৰগোহাঁইক আঁতৰিবলৈ এনেদৰে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে ৰাজ্য চৰকাৰে গোলাঘাট চিকিৎসালয়ত চিকিৎসাধীন হৈ থকা এজন ৰোগীক আৰক্ষীৰ প্ৰহাৰত মৃত্যু হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে এই ঘটনাক কেন্দ্ৰ কৰি নিশা গোলাঘাটত এক উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হয় গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিল কমাৰগাঁৱৰ অৰবিন্দ শইকীয়া নামৰ লোকজন গোলাঘাটৰ চিকিৎসালয়ত বিশেষ চিকিৎসা নকৰি যোৰহাট মেডিকেল কলেজ হাস্পতাললৈ ৰেফাৰ কৰিছিল চিকিৎসকে পৰিয়ালৰ লোকে যোৰহাটলৈ নিবলৈ টকা আনিবলৈ ঘৰলৈ গৈছিল তেতিয়াই সংঘটিত হয় এই ঘটনা ৰোগী অৰবিন্দ শইকীয়াই চিকিৎসালয়ত উৎপাত কৰাৰ লগতে ইটাৰে আক্ৰমণ কৰাৰ অভিযোগ কৰে আৰক্ষীয়ে চিকিৎসালয় চৌহদত আৰক্ষীয়ে অৰবিন্দ শইকীয়াক দুডাল লাঠিৰে কোবোৱাৰ অভিযোগ কৰে পৰিয়ালে ইপিনে পৰিয়ালৰ অভিযোগ খণ্ডন কৰি আৰক্ষীৰ ভয়ত দৌৰি পলাবলৈ চেষ্টা কৰা বাহিৰত ৰখাই থোৱা গাড়ীৰ খুন্দা খাই মৃত্যু হোৱা বুলি মন্তব্য কৰে আৰক্ষীয়ে সমগ্ৰ ঘটনাটোৰ এক উপযুক্ত তদন্তৰ দাবী ৰাইজৰ অন্যথা মৃতদেহ চমজি নলয় বুলিও সকীয়াই দিছে পৰিয়ালৰ লোকে কালি হঠাৎ ভৰিকেইটা ফুলি গ'ল তাৰপিছত ক'লে যে হেৰি দেখালোঁ বোলে লিভাৰ বেয়া হৈছে কিডনী বেয়া হৈছে নেকি বোলে আপোনালোকে চব টেষ্ট চেষ্ট কৰি লওক তেনেকৈ বুলি ক'লে আমি বোলো কাইলৈ তেতিয়াহ'লে টেষ্ট চেষ্ট কৰি মেলি ৰিপৰ্টবোৰ দেখাই মেলি হেৰি কৰিম বুলি ভাবিছিলোঁ তাৰপৰা একো কৰিবই নাপালোঁ এতিয়া কোৱাহে শুনিছোঁ যে পুলিচে পিটিছে বোলে পলাই যোৱাৰ কাৰণে তেওঁ বোলে ইটা লৈছে কৈছে এতিয়া আমিতো দেখা নাই আমি ঘৰ আহি নাপালোঁ পইচা আনিব গৈ
মানুহটোক মাৰি বোলে বোলে আপোনাৰ মানুহটোক বোলে দুডাল বেত ফালি দিলে নহয় বোলে মোৰ ঘৰৰ মানুহ নাই হোৱা নেকি মই বোলো আহি আছে পাবহি পাবহি মানুহটোৱে মোবাইলটো লৈ দৌৰ মাৰি গুচি গ'ল ইটা এটা লৈছিলে মই আকৌ ভাবিলো মোক মই ইমান ভণ্টিক ফোন কৰিলো বাৰু মাৰিলে পুলিচে মাৰিলে পুলিচে ধৰিছে পলাই গ'ল বোলে ইটা গুটি ইটা গুটিটো ধৰি এনেকে দলি মাৰিব বিচৰা কেনে তেওঁলোকে খুব মাৰিলে ভৰি ফুলিছিলে বেমাৰ একো ধৰা পৰাই নাই তেওঁলোকে মানে ভালকে চোৱাহিয়ে নাই অকল হেৰি দিছে অক্সিজেনটো দিছে বেজিকেইটা দিছে ক'লে অকণমান দেৰি পিছত আহে আকৌ কোনোবাই ক'লে যদি আকৌ আহে মই মানুহটোক অকণ বিচি থাকোঁ চাই থাকোঁ দ্য মৰ্ণিং শ্ব'ত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম কিন্তু তাৰ পূৰ্বে লৈছো এটি বাণিজ্যিক বিৰতি करते सब कुछ ऑन ट्रैक स्ट्रांग है माथन फ्लेक्सिबल माथन बड़ा समझदार निर्माण मानदंड अपनी सह से द मॉर्निंग शो শোণাতপুৰৰ শোণাপুৰৰ নাজিৰাঘাটৰ টোলগেটত নিশা উত্তপ্ত পৰিস্থিতি নিশা এখন ছুইফ্ট বাহন চুৰমাৰ কৰিলে গুণ্ডা বাহিনীৰ দলে গুণ্ডা বাহিনীৰ আক্ৰমণত আহত হয় ছুইফ্টৰ আৰোহী ভয়ংকৰ আক্ৰমণৰ দৃশ্য বন্দী হ'ল চি চি কেমেৰাত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি অভিযোগ অনুসৰি শোণাপুৰৰ পৰা গুৱাহাটী অভিমুখে গৈ থকা ছুইফ্ট বাহনখন টোলগেট অতিক্ৰম কৰোঁতে প্ৰথমে টোলগেটৰ কৰ্মচাৰীৰ লগত কথাৰ কটাকটি হয় তাৰ পাছত সৃষ্টি হয় এক উত্তপ্ত পৰিস্থিতিৰ পাছত একাংশ গুণ্ডা বাহিনীয়ে বাহন আৰু বাহনৰ আৰোহীৰ ওপৰত আক্ৰমণ কৰে ফলত ভাঙি চুৰমাৰ হয় বাহনখন আক্ৰমণত আহত হয় বাহনখনত থকা লোককেইজন শোণাপুৰৰ টোলগেটত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় চি চি কেমেৰাত বন্দী হৈছে আক্ৰমণৰ এই দৃশ্য এখন ছুইফ্ট বাহন ভাঙি চুৰমাৰ কৰিলে এটা গুণ্ডা বাহিনীৰ দলে আৰোহী আৰু চালককো আক্ৰমণ কৰিলে এই গুণ্ডা বাহিনীৰ দলটিয়ে टोल स्टाफ से दो बंदे होते हैं वीआईपी लाइन पे उन्होंने उससे पूछा आपका आई कार्ड दिखाओ उन्होंने बोला हम प्रेस वाले हैं प्रेस वाले आई कार्ड दिखाया नहीं उसके बाद उनको गाली ग्लोज करना शुरू कर दिया टोल स्टाफ के साथ उसके बाद बाहर भीतर के जो भी इंसान थे लोकल के उन्होंने उनके साथ झगड़ा किया जो दो बंदे वहाँ टोल पे ड्यूटी पे थे वो हमने अभी थाने में भेज दिया है वो अपना क्लेरिफिकेशन वहाँ दे देंगे और जो लड़का मारपीट किया था वो बाहर का लड़का है वो बाहर का है सारे सारे बाहर के हैं कहाँ का लड़का है वो सब पता नहीं आई डोंट नो आपका टोल का कोई आदमी नहीं है कोई नहीं है हमारे टोल का अगर स्टाफ का झगड़ा करेगा तो हम टोल कैसे चला पाएंगे আৰক্ষীৰ নিয়মীয়া তালাচীৰ সময়ত দ্ৰুত বেগেৰে পলাবলৈ চেষ্টা কৰা আৰক্ষীয়ে খুন্দিয়ালে আৰক্ষী বিষয়াক পুনৰ জনাইছোঁ দ্ৰুত বেগেৰে পলাবলৈ চেষ্টা কৰা আৰোহীয়ে খুন্দিয়ালে আৰক্ষী বিষয়াক ডিমৌ নিতাই বৰবৰা পথৰ ন হাতত সংঘটিত হয় এই ঘটনা নিয়মীয়া তালাচীৰ সময়ত দ্ৰুত বেগেৰে আহি থকা হিৰো গ্লেমাৰ বাইকখনৰ চালক লক্ষীন্দ্ৰ চাংমাইয়ে পলায়ন কৰিবলৈ চেষ্টা কৰোঁতেই আৰক্ষী বিষয়াই দুলুমণি তালুকদাৰক প্ৰচণ্ড জোৰে খুন্দা মাৰে ফলত মূৰ আৰু ভৰিত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় আৰক্ষী বিষয়াজন এই দুৰ্ঘটনাটোত আঘাতপ্ৰাপ্ত হয় দুই বাইক আৰোহী লক্ষীন্দ্ৰ চাংমাই আৰু হৰেশ গগৈ তিনিওকে ডিমৌ আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত আৰক্ষী বিষয়া দুলুমণি তালুকদাৰক উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়স্থিত অসম চিকিৎসা মহাবিদ্যালয় হাস্পতাললৈ প্ৰেৰণ কৰা হয় দেশৰ 37খন জিলাত এতিয়া উদ্বেগজনক হৈ আছে কোভিড পৰিস্থিতি আৰু সেই 37খন জিলাৰ ভিতৰত আছে উত্তৰ পূবৰ দুখন জিলা মেঘালয়ৰ ৱেষ্ট খাচী হিলছ আৰু মিজোৰামৰ ছাইহা জিলাত কোভিড পৰিস্থিতি এতিয়াও উদ্বেগজনক এই 37খন জিলাত নিতৌ বৃদ্ধি হৈ আছে কোভিড আক্ৰান্তৰ সংখ্যা 37খন জিলাৰ ভিতৰত কেৰেলাৰ 11খন তামিলনাডুৰ 7খন হিমাচল প্ৰদেশৰ 6খন আৰু কৰ্ণাটকৰ 5খন জিলা আছে
और देशों एतिया चिंता तथा उद्वेगर कारण हो उठिसे कोरोनार नतुनक सृष्टि हुआ डेल्टा प्लास वेरियंट कोरोनार पुरा देशत उत्पत्ति हुआ डेल्टा वेरियंटर पुरा नतुनक सृष्टि हुआ डेल्टा प्लास वेरियंट 9 अगस्तलो देशत 86 जनर देहत डेल्टा प्लासर वेरियंट धरा परिसे अहोम नागालैंड और मणिपुरत 21 जनक लोकर देहत डेल्टा प्लास वेरियंट पुआ हुआ महाराष्ट्र थर्बाडिक 34 जनर देहत पुआ हुआ डेल्टा प्लास वेरियंट मध्य प्रदेश 11 तमिलनाडु 10 कर्णाटक 4 केरलात और पश्चिम बंगत 3 जनक लोकर देहत धरा परिसे डेल्टा प्लास वेरियंट केन्द्रीय स्वास्थ्य मंत्रालय मते केरलार कोविड परिस्थिति एतियाओ जटिल होय आसे राज्यखन 10 जिलार पजिटिविटी रेट एतियाओ 10% ऊपरत आसे देशर मुठ कोविड आक्रांतर 51.5% होय केरलार पंद्रह अगस्तर पास खोल खाब आंतजिला यातायात आंतजिला यातायातर क्षेत्र प्रजोज्य हम वाहन जुग्म अजुग्म नीति नतुन दिल्ली एक कथा सदरी कर मुख्यमंत्री डॉ हिमंत विश्व शर्मा 15 अगस्तर पास सन्धिया 6 बजाले दुकान पोहर खोलार इंगित दिए मुख्यमंत्रीगढ़ कोविड परिस्थिति उन्नत हम शिक्षानुषान चूड़ान बर्ष पाठदान आरम्भ कर मंत्य कर मुख्यमंत्री डॉ हिमंत विश्व शर्मा তারিখৰ পিছত ইন্টাৰষ্টেট যিটো বেলেগটো আমাৰ ৰেষ্ট্ৰিকচন নাই এতিয়া 5টা বজালৈকে আজি আমি দোকান পোহাৰ খুলি দিছো 15 আগষ্টৰ পিছত আমি চেষ্টা কৰিম যে 6 বজালৈকে দোকান পোহাৰ খুলি দিয়া তাৰ লগত ইণ্টাৰ ডিষ্ট্ৰিক্ট মুভমেণ্টখিনি আমি আৰম্ভ কৰিম হয়তো এদিন ইভেন গাড়ীবিলাক চলিব এদিন অড গাড়ীবিলাক চলিব গতিকে 16-17 তাৰিখৰ পৰা ইন্টাৰ ডিষ্ট্ৰিক্ট মুভমেণ্টখিনিও চলিব আৰু যদি 1 ছেপ্টেম্বৰলৈকে আমাৰ টোটেল কেছ 500ৰ তললৈকে গুচি যায় বা আমি মিনিমাম 1.5 কোটি মানুহক যদি আমি ভেকচিনেট কৰিব পাৰো তেতিয়াহলে হয়তো এসময়ত আমি ফাইনেল ইয়াৰ ক্লাছবিলাক পোষ্ট গ্ৰেজুৱেট ফাইনেল ডিগ্ৰী ফাইনেল হায়াৰ ছেকেণ্ডেৰী ফাইনেল মেট্ৰিকৰ ফাইনেল এই কথাখিনি আমি অকণমান सामान्य ह्रास पासे करोनार संक्रमण 929 जन ह्रास पाले दैनिक आक्रांतर संख्या इयारे कामरूप महानगर आक्रांत 155 जन एकदिनाय करोनात मृत्यु है 16 जन लोकर और राज्य करोनात आरोग्यर हार 97.14% सामान्य ह्रास पासे करोनार संक्रमण কালি দিনটোত এই পরিসংখ্যা আছিল 1120 জন আজি আমি এই পরিসংখ্যা জনাইছো 929 জনলৈ হ্রাস পালে দৈনিক আক্রান্ত ইয়াৰে কামৰূপ মহানগৰত আক্রান্ত 155 জন আৰু একেদিনাই করোনাত মৃত্যু হয় 16 জন লোকৰ ৰাজ্যত করোনাত আৰোগ্যৰ হাৰ হৈছে 97.14% দ্য মৰ্নিং শ্ব'ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছো আনিতি বাণিজ্যিক বিৰতি निर्माण की पावर स्वैग चल शुरू हो जा मार्टन करते सब कुछ ऑन ट्रैक स्ट्रांग है मार्टन मार्टन फ्लेक्सिबल मार्टन बड़ा समझदार निर्माण और मानदंड